ডিভিজিবিলিটি বাই নাইন বৰ্তমান আমি টেষ্ট কৰিব কেতিয়া গোটেই উদাহৰণ নেকি গোটেই কোৱশ্চিনৰ প্ৰথম উদাহৰণ দিয়া যাব টু নাইন ফ'ৰ থ্ৰী পিলা মানে প্ৰথমে আমি টেষ্ট কৰিব এই সংখ্যা টি নাৰা বিভাজ হ'ব না নাই ত' নাৰা বিভাজাৰ ফৰ্মু ক' না এই যি সংখ্যা আছে এই সংখ্যাৰ যোগ ফল মানে ক'ৰ প্ৰতিজিট প্ৰতী সংখ্যাৰ যোগ ফল যদি নাৰা বিভাজ হে ত'লে সংখ্যাটো না বিভাজ হ'ব ত' বৰ্তমান প্ৰতী সংখ্যা যোগ কৰ ফ'ৰ প্লছ নাই নাইন

ওৱান হণ্ড্ৰেড প্লছ ফুণ টেন প্লছ থ্ৰী বুজি পাৰিলাক আমি এই ভৰিভাৱে লিখিপাৰা ত'লে এই যে হাজাৰটকা আমি ক' লিখিপাৰ ওৱান প্ল নশ অনিশ্চত লিখিপাৰ তাৰপৰা এইটাকৈ লিখিপাৰ নাই ওৱান প্লছ নাই নাই কাৰণ অনিষ্ট প্ল এক আছে শে তাক লিখিপাৰ ওৱান প্লছ নাই ইকুৱাল প্ল তিনি আছিল এইটাই তোমাৰ বিস্তাৰিত ৰূপ বৰ্তমান এই ৰূপটাক আমি খোলিদেৱা মানে কণ হ'ল দেখ এইটো মল্টিফিকেচন কৰ দুইকু এক সৈতে মল্ট কৰি গুণন কৰিব দুইকৈ ন নশ নিশ্চয় গুণন কৰিব ন কু এক সৈতে তাৰপৰা ন কুত গুণন কৰিব চাৰি এক সৈতে গুণন কৰিব চাৰি কু নুণন কৰোঁ দুই গুণ ন কেনে কেতিয়া আছিল কিন্তু দুই ইণ্টু নাইন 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 সেইভাৱে ভাৱে এইটাই আচিব কেতিয়া ন প্লছ

অকে এইটাৰ গোটেই সংখ্যাৰ পাৰ্টা এইবোৰ অলগা যি জিছ ৰে দুই টু নাইন ফ'ৰ থ্ৰী এইটাক অলগা পাৰ্ট কৰি দিয়ক টু

ন কে এক আসব মানে কোণ এটা ডিভিজিবল নহে তাহলে এই সংখ্যাটি তোমার নট ডিভিজিবল তাহলে লিখে দেব এটা ন এটা ডিভিজিবল তো দেখ তুমি গোটে উদাহরণ এটা বার কোড দেখ বার এটা তোমার সব তোমার যে তুমি মার্কেট রে বার কোড সে স্কানিং এই আছে ওকে এটা হচ্ছে তার সেই নম্বৰটা কমে টেষ্ট কৰ নম্বৰটা হ'ল ওৱান টু জিৰ' ছিক্স ৱান চেভেন চেভেন এইট ফ'ৰ জিৰ' মই তুমি টেষ্ট কৰি ক' এই নম্বৰ টি ন দ্বাৰা ডিভিজিবল হ'ব কি নাই এইটো তুমি ডিভিজিবল হ'ব নহ'লে বাৰ কৰি এই বক্স মতে লেখাৰ লেখ ই ন লেখ এটা কেমি সমাধান কৰিব ত'লে চিম্পলি তুমি এইটো যোগ কৰ যোগ কলাপ তুমি কোন পাই যাব দেখ এইটো কেতিয়া হ'ল দুই এক তিনি লেখি দেন প্লছ প্লছ এক প্লছ সাত প্লাত প্লছ আ আঠ